অঁ দাদা, আপোনাৰ নামটো ক'ব? প্ৰণৱ গগৈ। অ'কে, আপুনি আমাৰ ইণ্ডাছভিভাৰ আই কফিটো খাইছিলে? খাইছিলোঁ। আপুনি কেনেকুৱা ধৰণৰ বেমাৰৰ কাৰণে খাইছিলে আৰু কেনেকুৱা আপোনাৰ এতিয়া বৰ্তমান ৰিজাল্ট, আপুনি কওকচোন। এতিয়া বৰ্তমান মোৰ চুগাৰৰ কাৰণে খাইছিলোঁ। হয়, চুগাৰ বেছি আছিলে, ইনচুলিন লৈ আছিলোঁ। কিন্তু মোৰ এটা বইল যেতিয়া হৈছিলে, এইখিনি ইমানখিনি কৰাৰ পাছতো হেৰি জামৰি যোৱা নাছিলে, কিন্তু এই আই টফিটো খোৱাৰ কাৰণে মানে কি কয়, ই লগালগ তিনিদিনৰ ভিতৰত মানে জামৰি গ'ল। আচ্ছা, আৰু আপোনাৰ অকণমান হেডত আপোনাৰ কিবা এটা ইঞ্জৰি হোৱাৰ কথা কৈছিলে যে, অপাৰেশ্যন এইটো এটা বইল হৈছিলে। আচ্ছা আচ্ছা, এইখিনিত হৈছিলে ন? হয়, এইখিনিতে হৈছিলে। হয়, বইলটো কি কয়, গুৱাহাটীত অপাৰেশ্যন হৈছিলে। হয়, উঘি অহাৰ পাছত বস্তুটো ফুলি ফুলি থাকে। হয়, কিন্তু ইঞ্চুলিন লৈছিলোঁ তাৰ পৰিৱৰ্তে, কিন্তু ইঞ্চুলিন বস্তুটো ওপৰা নাছিলে, কিন্তু এইটো আইপাছটো খোৱাৰ পাছতেই কি হৈ গ'ল মানে কি কয়, প্ৰায় দুদিন তিনিদিনৰ ভিতৰত মানে প্ৰায় শুকুৱাই লৈ গুচি আহিলে। আৰু আপুনি কেনেকুৱা ধৰণৰ পৰিৱৰ্তন পাইছে? পৰিৱৰ্তন সেইটো এক নম্বৰ পাইছোঁ। হয়, আৰু দুই নম্বৰ কথাটো হৈ গ'ল কি, মই সেইটো খোৱাৰ পাছত খুব লেট্ৰিন কৰা, হয়, সাংঘাতিককৈ লেট্ৰিন কৰা। লেট্ৰিন এনেকৈ ধৰণে কৰালে মানে মোৰ একদম দুৰ্বল কৰি পেলালে। হয় হা, হয়, তাৰপিছত যেনিবা মই কথাখিনি ক'লোঁ ওপৰত, ক'লত ক'লে বোলে নহয় আপুনি এটা কাম কৰক, এক পেকেটকৈ খাব নালাগে, আধা পেকেটকৈ খাই পিনি ভাত খোৱা আধা ঘণ্টা আগত খাওক। এতিয়া ভাত খোৱা আধা ঘণ্টা আগত মই আধা পেকেটকৈ খাই আছোঁ, এতিয়া এফেক্ট হোৱা নাই। হয়, আপুনি স্বাস্থ্যটো ভাল পাইছে এতিয়া? মানে কি কয়, খুব দুৰ্বল যেনিবা। হয়, কিন্তু দুৰ্বলটো অনুভৱ হৈ আছে। হয়, কিন্তু অন্য যেনিবা চুগাৰ টুগাৰটো ইমান অনুভৱ হোৱা নাই। আচ্ছা, অ'কে। আৰু আপুনি বৰ্তমান আই চাৰ্জো আৰম্ভ কৰিছে আজি খাবলৈ? হয়, চ' আপোনাৰ সুস্বাস্থ্য কামনা কৰিলোঁ। হয়, আৰু কণ্টিনিউ কৰি থাকক। হয়, ডেফিনেটলি আপুনি যিমান ভাল পাইছে তাতকৈ আৰু বহুত গুণে ভাল পাব। হয়, থেংক ইউ।